যেতিয়া আমি ষ্টুডিঅ' এটা বনোৱাৰ কথা ভাবোঁ, যেতিয়া আমি ষ্টুডিঅ' এটা বনাম বুলি ভাবোঁ, বেছিভাগ মানুহে ইকুইপমেণ্টছ যেনে মাইক্ৰ'ফোন, লাউডস্পীকাৰ, ইণ্টাৰফেচ, কম্পিউটাৰ এইখিনি বস্তুৰ কথা ভাবে। আৰু বহুত কম মানুহ আছে যোনে একচুৱেলি ভাবে যে ৰুমটোক কি ধৰণে ইম্প্ৰুভ কৰিব পাৰি, ৰুমটোক কি ধৰণে তেওঁলোকে বেটাৰ কৰিব পাৰে। কিন্তু সঁচা কথা এইটো হয় যে মাইক্ৰ'ফোন, প্ৰিএম্পছ, অডিঅ' ইণ্টাৰফেচ বা বেলেগ বেলেগ বস্তু, যোনখিনি টেকন'লজিকেল বস্তু, যোনখিনি ইকুইপমেণ্টছ, এইখিনি বস্তু লোৱাৰ আগত আপুনি নিজৰ ৰুম একুষ্টিক্ছ ইম্প্ৰুভ কৰিব লাগে, আপুনি নিজৰ ৰুমটোক বেটাৰ কৰিব লাগে। আজি আমি এই ভিডিঅ'টোত কথা পাতিম একুষ্টিক ট্ৰিটমেণ্ট বেচিক্সৰ কথা, একদম বেছ লেভেলত যে আপুনি কি ধৰণে নিজৰ ৰুমটোক ইম্প্ৰুভ কৰিব পাৰে, য'ত আপোনাৰ ৰেকৰ্ডিং লগতে লিছনিং এক্সপিৰিয়েঞ্চটো বেটাৰ হ'ব পাৰে। একো বেলেগ কথা কোৱাৰ আগত মই আপোনাক এই বেছিক কথাটো বুজাব বিচাৰোঁ যে ছাউণ্ড প্ৰুফিং আৰু একুষ্টিক ট্ৰিটমেণ্ট দুয়োটা বেলেগ বেলেগ বস্তু হয়। ছাউণ্ড প্ৰুফিং এটা টেকনিক হয় য'ত আপোনালোকে নিজৰ ৰুমৰ ভিতৰত ক্ৰিয়েট কৰা ছাউণ্ডখিনি বাহিৰলৈ যাবলৈ নিদিয়ে আৰু বাহিৰৰ ছাউণ্ডখিনি ভিতৰলৈ আহিবলৈ নিদিয়ে। লগতে যদি আমি একুষ্টিক ট্ৰিটমেণ্টৰ কথা কওঁ, একুষ্টিক ট্ৰিটমেণ্ট এটা টেকনিক হয় য'ত আপুনি ৰুমৰ ভিতৰৰ লিছনিং এনভাইৰনমেণ্টটোক বেটাৰ কৰে। আপুনি য'ত মিউজিক শুনি আছে, য'ত আপুনি গান ৰেকৰ্ড কৰি আছে, সেই ভিতৰখিনিক আপুনি ইম্প্ৰুভ কৰে। লগতে আপুনি এইটো বস্তু বুজিব লাগে যে আপোনাৰ ৰুমটো যদি আনট্ৰিটেড হয় বা ট্ৰিটেড নহয় বা যদি আপুনি ট্ৰিট নাই কৰা, এনেকুৱা চিটুৱেশ্যনছত আপোনাৰ ফ্ৰিকুৱেঞ্চি বেলেঞ্চটো খেলি মেলি হ'ব পাৰে। আপুনি যেতিয়া গান গাব, যেতিয়া মিউজিক শুনিব, তেতিয়া আপোনাৰ ৰুমত ৰিফ্লেকশ্যনছ ক্ৰিয়েট হ'ব। সেই ৰিফ্লেকশ্যনছখিনি এটা চুকত গৈ গোট খাব, ক'ৰবাত গৈ পিনি কালেক্ট হ'ব, আৰু তাৰ ৰিজাল্ট এইটো হ'ব যে আপোনাৰ কিছুমান ফ্ৰিকুৱেঞ্চিজ আপুনি বেছিকৈ শুনিব, কিছুমান ফ্ৰিকুৱেঞ্চিজ আপুনি কমকৈ শুনিব, লগতে কিছুমান ফ্ৰিকুৱেঞ্চিজ আপুনি একদম শুনি নেপায়। আৰু যেতিয়া আমি যিকোনো এটা ৰুমক ট্ৰিট কৰাৰ কথা কওঁ, যেতিয়া একুষ্টিক আমি ইম্প্ৰুভ কৰাৰ কথা কওঁ, তেতিয়া আপোনাৰ ওচৰত দুইটা উপায় থাকে, দুটা ৰাস্তা থাকে বেছিকেলি। প্ৰথমটো হয় ৰিফ্লেকশ্যনছখিনি, যোনখিনি ৰিফ্লেকশ্যনছ ক্ৰিয়েট হৈ আছে সেইখিনিক এবজৰ্ভ কৰোৱা। এবজৰ্ভ কৰিলে আপোনাৰ ৰিফ্লেকশ্যনছ কম হৈ যাব আৰু অ'ভাৰঅল ছাউণ্ডটো ডেড হৈ যাব। আপোনাক সেই ৰিফ্লেকশ্যনছখিনি আপুনি বেছি শুনি নাপাব, একো ৰিভাৰ্ভ এইখিনি বস্তু আপুনি বেছিকৈ শুনি নাপাব। কিছুমান ক্ষেত্ৰত আপোনাৰ সেই ৰিফ্লেকশ্যনছখিনি এবজৰ্ভ কৰোৱাৰ কাৰণে আপোনাৰ ৰুমটো বেছি ডেড হৈ যাব পাৰে, যোনটো আনকমফৰ্টেবল হ'ব পাৰে। কাৰণ সেইটো নেচাৰেল চিনেৰিঅ' নহয়, নেচাৰেল কেছত আপোনাৰ ৰিফ্লেকশ্যন চব জেগাতে আছে। আৰু আপুনি যদি ৰুমটোত বেছি এবজৰ্পশ্যন কৰি দিয়ে, তেতিয়া সেইটো আনকমফৰ্টেবল হ'ব পাৰে, যাৰ বাবে আমি ডিফিউজাৰ্ছ ইণ্ট্ৰডিউচ কৰোঁ। আৰু যেতিয়া আমি একুষ্টিক ট্ৰিটমেণ্টৰ কাৰণে ৰ মেটেৰিয়েলছৰ কথা কওঁ, যেতিয়া আমি সেই ইনচুলেশ্যনৰ কথা কওঁ, তেতিয়া আপোনাৰ ওচৰত আজিৰ সময়ত বহুত অপশ্যনছ পায় বেলেগ বেলেগ, যেনে মিনাৰেল উল, ৰক উল, ফাইবাৰ উল, ফাইবাৰ গ্লাছ, আৰু আপুনি আপোনাৰ কমন যোনখিনি দেখিবলৈ পায় যেনে পিৰামিড শ্বেপ ফোম, এইখিনি গোটেই ফোম হয়। লগতে বেছোটেক বুলি এটা বস্তু আছে, এই গোটেইখিনি আপুনি চাবলৈ পায় যেতিয়া আপুনি ইনচুলেশ্যন বা ছাউণ্ড এবজৰ্পশ্যনৰ কথা কয়। নাও প্ৰশ্নটো এইটো হয় যে আপুনি এজ আ বায়াৰ কি কিনিব লাগে, যোনটোৱে কাম কৰে আপোনাৰ ৰুমটোক একুষ্টিকেলি ট্ৰিট কৰিবলৈ, এবজৰ্ভ কৰিবলৈ, আৰু লগতে আপোনাৰ ৰিগ্ৰেট নহয়, আপুনি পইচাখিনি দিলে যেন আপোনাৰ বেয়া নালাগে যে মই পইচাখিনি কিয় দিলোঁ। দুটা পেৰামিটাৰ্ছ আছে যোনখিনি আপুনি বুজিব লাগে যেতিয়া আপুনি এবজৰ্পশ্যন মেটেৰিয়েলৰ কথা কয়। যিকোনো ছাউণ্ডক এবজৰ্ভ কৰাবলৈ এটা বস্তুৰ দুটা ক্ৰাইটেৰিয়া আছে, সেইকেইটা ফুলফিল কৰিব লাগে। প্ৰথমটো হয় ৱেইট, বেছিকেলি যিমান আপোনাৰ ওজন বেছি হ'ব বস্তুটো, যিমান হেভি হ'ব সিমান সি বেছি এবজৰ্ভ কৰিব। ছেকেণ্ড ক্ৰাইটেৰিয়া যোনটো হয়, ছেকেণ্ড বস্তু যোনটো আপুনি মনত থ'ব লাগে, সেইটো হয় ডেন্সিটি, কি কিমান ডেন্স হৈ পেক হৈ আছে। লগতে আপুনি এই বস্তুটো বুজিব লাগে যে যদি আপোনাৰ ওচৰত এটা লাইটলি পেক্ড বস্তু আছে যোনটো বেছি ডেন্স নহয়, সেইটো যদি আপুনি বহুত লেয়াৰ কৰে, তাৰ থ্ৰুদিও ছাউণ্ড গৈ পিনি এটা পইণ্টত ছাউণ্ডটো ৰখিব। কিন্তু কথাটো এইটোৱে হয় যে আপোনাক তাত লেয়াৰ বেছিকৈ কৰিবলগীয়া হ'ব। আৰু ছাউণ্ড এবজৰ্পশ্যন মেকানিজমৰ যদি কথা কওঁ, আকৌ দুটা বস্তু আহে। এটা হয় আপোনাৰ পোৰাছ ছাউণ্ড এবজৰ্ভাৰ্ছ, লগতে হয় ৰেজনেণ্ট ছাউণ্ড এবজৰ্ভাৰ্ছ। এই দুটা বস্তু আপুনি মনত থ'ব লাগে। ৰেজনেণ্ট ছাউণ্ড এবজৰ্ভাৰ্ছত হেমহলছ ৰেজনেণ্ট এবজৰ্ভাৰ্ছ থাকে। এইটো এটা কমপ্লিটলি বেলেগ টপিক হয়, এইটো বহুত ভাষ্ট টপিক হয়, এইটোৰ কাৰণে মই এটা বেলেগ ভিডিঅ' বনাম। কিন্তু আজিৰ যোনটো ভিডিঅ' হয়, এইটো মই বেছিকেলি কথা পাতি আছোঁ পোৰাছ ছাউণ্ড এবজৰ্ভাৰ্ছৰ কথা। আৰু পোৰাছ ছাউণ্ড এবজৰ্ভাৰ্ছৰো দুটা ভাগ কৰিছোঁ আমি, এটা হয় অৰ্গেনিক ফাইবাৰ, এটা হয় ইনঅৰ্গেনিক ফাইবাৰ। অৰ্গেনিক ফাইবাৰ হয় আপোনাৰ কটন ফাইবাৰ, যেনেকৈ আপোনাৰ বেডশ্বীট বা যিকোনো বস্তু যোনটো কটনেৰে বনোৱা হয়। আৰু ছেকেণ্ড যোনটো হয় সেইটো হয় পলিপ্ৰপাইলিন ফাইবাৰ, যেনেকুৱা আপোনাৰ চুৱেটাৰ হওক বা ব্লেংকেট হওক, এইখিনি বস্তু হাই ফ্ৰিকুৱেঞ্চি ভাল এবজৰ্ভ কৰে কম পইচাত, সস্তা দামত। কিন্তু ইহঁতৰ এণ্টি কৰোশ্যন
লাইটো ভাল নহয় মানে বহুত সোনকালে এইখিনি বস্তু বেয়া হ'ব পাৰে, লগতে ফায়াৰ প্ৰুফৰ লগত ইহঁতৰ প্ৰব্লেম আছে, ফায়াৰ ৰেজিষ্টেঞ্চ ইহঁতৰ ভাল নহয়, তাৰ মানে জুই বহুত সোনকালে লাগি যাব পাৰে, যোনটো আইডিয়েল নহয়। যেতিয়া আপুনি ষ্টুডিঅ' কনষ্ট্ৰাকশ্যন কৰে এইখিনি বস্তু আপুনি কনচিডাৰ কৰিব লাগে, এইখিনি বস্তু আপুনি মনত থৈ পিনিহে বস্তুখিনি ইউজ কৰিব পাৰে যেতিয়া আপুনি ইনচুলেশ্যনৰ কথা কয় এটা ষ্টুডিঅ'ৰ ভিতৰত। আৰু ইফালে যদি আমি ইনঅৰ্গেনিক ফাইবাৰ্ছৰ কথা কওঁ, যেনেকৈ আপোনাৰ ৰক উল বা ফাইবাৰ উল, এইখিনি বস্তু ভাল হয় ছাউণ্ড এবজৰ্পশ্যনৰ কাৰণে, লগতে ইহঁতি আপোনাৰ এণ্টি এইজিং হয়, তাৰমানে পুৰণা নহয় আৰু বস্তুটো বেয়া হৈ নাযায়, লগতে ইহঁতৰ ফায়াৰ ৰেজিষ্টেঞ্চো ভাল থাকে। আৰু ফাইনেলি যোনটো আপুনি অপশ্যন পায় সেইটো হয় পলি ইউৰেথিন মেটেৰিয়েল, যোনটো আপুনি পিৰামিড শ্বেপ ফোম কয় বা একুষ্টিক ফোম যোনটো কয়, যোনটো আপুনি এমেজনত কিনিব পাৰে অনলাইন। পাৰ্চনেলি মোৰ মতে এইটো ৱৰ্ষ্ট প্ৰডাক্ট হয় যেতিয়া আপুনি একুষ্টিক ট্ৰিটমেণ্টৰ কথা কয়, যদি আপোনাৰ লুক ৱাইজ কয় আপুনি তেতিয়াহ'লে আপুনি ইউজ কৰিব পাৰে, কিন্তু যদি একচুৱেল এবজৰ্পশ্যনৰ কথা কয় তেতিয়াহ'লে ইহঁতি ইমান ভাল কাম নকৰে কম্পেয়াৰ টু আদাৰ মেটেৰিয়েলছ যোনখিনি মই আপোনাক অলৰেডি ক'লোঁ। আৰু অফক'ৰ্ছ আপুনি ৰিজনটো বুজিছে, কাৰণ ইহঁতি ডেন্স নহয়, লগতে ইহঁতৰ ৱেটো নাই। এতিয়া আপুনি যদি ভাবি আছে একুষ্টিক ফোমখিনি যদি কাম নকৰে তেতিয়াহ'লে ইমান ফেমাছ কিয়, চব মানুহে এই একুষ্টিক ফোমখিনি কিয় ইউজ কৰি আছে, কনচেপ্টটো ক'ৰ পৰা আহিছে মই আপোনাক বুজাই দিছোঁ। এটা হায়াৰ লেভেল অফ একুষ্টিক ফোম, এইখিনি একুষ্টিক ফোম যোনখিনি আপুনি এমাজনত পায় সেই ছেইম নহয়, ইয়াতকৈ বেটাৰ যোনখিনি একুষ্টিক ফোম আছে উইথ বেটাৰ ফায়াৰ প্ৰপাৰ্টিজ, মানে ফটকৈ জুই নলগা, এইখিনি বস্তু ইউজ কৰে যেতিয়া আমি ভেহিকেল বা এয়াৰক্ৰাফ্টৰ ছাউণ্ড প্ৰুফিঙৰ কথা কওঁ, স্পেচিয়েলি কাৰণ ইহঁতৰ ৱেইট লাইট হয় আৰু ইহঁতি ডেন্স ইমান নহয়, ইমান হেভি নহয়, যাৰ বাবে ইয়াক ইউজ কৰা হয় এয়াৰপ্লেন বা ভেহিকেলছ, আপোনাৰ গাড়ী হওক বা বাইক হওক, তাৰ ভিতৰত ইহঁতক ইউজ কৰে ছাউণ্ড প্ৰুফিং পাৰ্পাছৰ কাৰণে। কিন্তু ছেইম বস্তুটো আপুনি যেতিয়া ষ্টুডিঅ'ৰ ভিতৰত বা নিজৰ ঘৰৰ ভিতৰত ইউজ কৰে তাত ইমান কাম নাহে, অবভিয়াছলি আগেইন ছেইম ৰিজনছৰ কাৰণে, ইহঁতৰ ৱেইট আৰু ডেন্সিটি নোহোৱাৰ বাবে। থিয়ৰিয়ে কয় যে যিমান ডিপ আপোনাৰ এবজৰ্ভাৰটো হয় সিমান লো ফ্ৰিকুৱেঞ্চিজ এবজৰ্ভ কৰে আপোনাৰ এবজৰ্ভাৰে। আপুনি যদি ছেইম বস্তুটো চাই একুষ্টিক ফোমত, সিহঁতি বেছি ডিপ নাথাকে, একুষ্টিক ফোমস বেছি ডিপ নাথাকে, যাৰ বাবে সিহঁতি বেছি লো ফ্ৰিকুৱেঞ্চিজ এবজৰ্ভ কৰিব নোৱাৰে, তাৰমানে অকল হাই ফ্ৰিকুৱেঞ্চিজ আপোনাৰ এবজৰ্ভ কৰে এটা একুষ্টিক ফোমে। লগতে মই বহুত মানুহ দেখিছোঁ যোনে গোটেই ৰুমটো কভাৰ কৰি লয় একুষ্টিক ফোমেৰে, ইনকাৰেক্ট নহয় আপুনি এইটো কৰিব পাৰে, কিন্তু অকল সুদা একুষ্টিক ফোমেৰে গোটেই ৰেঞ্জটো কভাৰ নহ'ব, আপুনি বেলেগ বস্তুৰ লগত একুষ্টিক ফোমটো ইউজ কৰিব পাৰে, চ' দেট আপোনাৰ গোটেই ফ্ৰিকুৱেঞ্চি ৰেঞ্জটো ক্লিয়াৰ হওক আৰু অকল হাইজখিনিক আপুনি এবজৰ্ভ নকৰে, লগতে গোটেই বেছ আৰু মিড ফ্ৰিকুৱেঞ্চি এবজৰ্ভ কৰি পিনি আপুনি এটা প্ৰপাৰ বেলেঞ্চ পাব পাৰে আপোনাৰ ছাউণ্ড। তাৰ বাহিৰে বহুতখিনি মানুহ আছে যোনখিনিয়ে ভাবে যে ৰক উল বা ফাইবাৰ উল এইখিনিৰ পৰা হেল্থ হেজাৰ্ডছ হ'ব পাৰে, আপোনাৰ কিবাকিবি বেমাৰ হ'ব পাৰে, বেলেগ বেলেগ ধৰণৰ বেমাৰ হ'ব পাৰে। মই কিছুমান ৰিচাৰ্চ আৰু কিছুমান ষ্টাডিজ তলত লিংক কৰি দিম, আপোনালোকে গৈ পিনি পঢ়িব পাৰে যে কি হয় একচুৱেলি সেইখিনি ৰিজাল্ট কি হয়। আৰু মই যদি আপোনাক গোটেই বস্তুটো ছাম কৰি পিনি কওঁ তেতিয়াহ'লে ইয়াত চিন্তা কৰিবলগীয়া কথা একো নাই, একো ছলিড এভিডেন্স নাই যে আপোনাৰ কিবা হেল্থ হেজাৰ্ড ৰিলেটেড হয় এইখিনি বস্তুৰ লগত, হোৱেদাৰ আপুনি ৰক উল কওক বা ফাইবাৰ উল কওক বা মিনাৰেল উল কওক, এইখিনি বস্তুৰ লগত ডাইৰেক্টলি এছ'চিয়েটেড নহয় একো হেল্থ হেজাৰ্ড। আৰু এইখিনি গোটেই ষ্টাডিজ আৰু ৰিচাৰ্চখিনি মই তলত লিংক কৰি দিম, আপুনি গৈ নিজে পঢ়িব পাৰে। আৰু পাৰ্চনেলি মই এই গোটেই এনিমেল ব্ৰিডিং আৰু ইনজেকশ্যন ৰিচাৰ্চ আৰু ষ্টাডিজৰ থ্ৰু গৈছোঁ, গোটেইখিনি মই নিজে পঢ়িছোঁ। মই যি বস্তু বুজি পালোঁ সেইটো হয় যে ৰক উল HT যোনটো হয় সেইটো এক্সট্ৰিমলি ছেফ হয়, আপোনালোকৰ একো হেল্থ হেজাৰ্ড ইয়াৰ লগত এছ'চিয়েটেড নহয়। আৰু নৰ্মেল ৰক উল যোনটো আপোনালোকে কিনিবলৈ পায়, ৰকছুলৰ যোনটো ৰক উল হয় সেইটো যদি আপুনি কিনিবলৈ পায়, সেইটোতো একো হেল্থ হেজাৰ্ড এছ'চিয়েটেড নহয়, এইখিনি বহুত ইজিলি আপোনাৰ লাংছত ডিজলভ হৈ যায় আৰু ডেফিনেটলি আপোনাৰ কাৰ্চিনজেনিক নহয়, তাৰমানে আপোনাৰ কেঞ্চাৰ নহয়। এইখিনি বহুত মানুহে ৰিউমাৰ স্প্ৰেড কৰে যে আপোনালোকৰ ৰক উল বা ফাইবাৰ উল দি কেঞ্চাৰ হ'ব, যেনেকৈ মই অলৰেডি আপোনালোকক ক'লোঁ যে আপোনালোকে নিজে গৈ পঢ়িব পাৰে, মাল্টিপল ৰিচাৰ্চ আছে, ঢেৰ ৰিচাৰ্চ আছে যোনখিনি মানুহে কৰিছে অ'ভাৰ টাইম, লং ডিউৰেশ্যন, শ্বৰ্ট ডিউৰেশ্যন, ইণ্টেন্স, কম বেছি ইণ্টেনচিটি লৈ পিনি সিহঁতি ভেৰি কৰিছে, কিন্তু ৰিজাল্ট যোনখিনি হয় সেইটো অলমষ্ট ষ্টেবল হয় যে ন' মেটাৰ আপুনি কোনটো বস্তু ইউজ কৰি আছে, ফাইবাৰ উল, ৰক উল, মিনাৰেল উল, এটাও আপোনাক কাৰ্চিনজেনিক নহয়। লগতে মই এইটো কথা ক'ব বিচাৰোঁ যে মই এজন ডক্টৰ বা হেল্থ এক্সপাৰ্ট নহয়, যেতিয়াও আপোনালোকে এক্সপ'জড ইনচুলেশ্যন মেটেৰিয়েল যেনেকৈ এক্সপ'জড ৰক উল বা এক্সপ'জ ফাইবাৰ উল যোনটো খোলা আছে সেইখিনিক যদি হেণ্ডেল কৰে তেতিয়াহ'লে নিজৰ প্ৰটেকশ্যন গিয়েৰ যেনেকৈ গ্লাভছ, গগলছ বা গ্লাছেছ, ফুল ক্ল'থিং
সদায় ইউজ করব যেন আপনি সেফ থাকে সেই বস্তুখিনি আপনার ভিতর নে যায়। আর এইখিনি যদি আপনি কেয়ারফুল হয়ে আপনি ইমানটো যদি আপনি কাম করে তেতিয়াহলে আপনাদের পারফেক্টলি সেফ হব, তাত ভয় খাবলগীয়া বস্তু একো নাই। ন আমার যদি একদম আরম্ভণি কোয়েশ্চনটা ঘুরি আহ যে কোনটো বস্তু আপনি চুজ করব লাগে একুস্টিক ট্রিটমেন্টের কারণে, আপনার নিজের রুমটুক আপনি ট্রিট করব বিচারিছে, স্টুডিওটুক ট্রিট করব বিচারিছে, কোনটো বস্তু আপনি চুজ করব লাগে? আর ইয়ার যোনটো আনসার হয় সেইটো হয় যে আপনাদের যিকোনো বস্তু এজ আ অ্যাবজর্বশন মেটেরিয়াল ইউজ করার আগত তার কোএফিশিয়েন্ট ভ্যালুটো জানিব লাগে। সাউন্ড অ্যাবজর্বশন কোএফিশিয়েন্ট ভ্যালুটো তার জানা বহুত দরকারি। সাউন্ড অ্যাবজর্বশন কোএফিশিয়েন্টক আমি ইউজ করো এটা বস্তুর সাউন্ড অ্যাবজর্বশন প্রপার্টি সাবলে যে কিমান হি সাউন্ড অ্যাবজর্ব করিব পারে। আমি ইয়াক ডিনোট করো আলফা ডি, আলফা ওয়ান মানে ম্যাক্সিমাম অ্যাবজর্বশন 100% যোন হয় সেইটো হয় আপনার আলফা ওয়ান, আলফা ইজুকাল টু ওয়ান, আর তাতে কম হলে আপনাদের আলফা ইজুকাল টু 0.76, 0.50 এনেকে বেলেগ বেলেগ ভ্যালুজ দেখবলে পাবো। লগতে আপনি এই বস্তু বুঝব লাগে যে সাউন্ড অ্যাবজর্বশন কোএফিশিয়েন্ট ভ্যালু যোন হয় সেইটো চেঞ্জ হব পারে উইথ ফ্রিকুয়েন্সি, তার মানে 100 হার্জক হি যিমান অ্যাবজর্ব করে আছে 1 kHz সিমানে অ্যাবজর্ব করব, এনেকা একো কথা নাই। আপনাদের সেই গোটেই লিস্টখন চাব লাগিব প্রপার বুঝবলে যে কোনখিনিত কিমান ফ্রিকুয়েন্সি সেই বস্তুটোয় কিমান অ্যাবজর্ব করব। মই রেফারেন্সের কারণে তলত দুটা চার্ট ইনক্লুড করে দিম। প্রথম চার্টট আপনার নর্মাল যোন ডেইলি ডে টু ডে ইউজর যোনখিনি বস্তু আমি ইউজ করো তার কোএফিশিয়েন্ট ভ্যালু আপনি সাবলে পাব। লগতে মই এটা সেকেন্ড চার্ট ইনক্লুড করিম যত আপনাদের অ্যাবজর্বশন মেটেরিয়াল যোনখিনি ইনসুলেশন মেটেরিয়াল যোনখিনি অ্যাকচুয়ালি স্টুডিওত ইউজ করে বা ঘরত ইউজ করে সেইখিনির আপনি কোএফিশিয়েন্ট সাউন্ড অ্যাবজর্বশন কোএফিশিয়েন্ট ভ্যালু সাবলে পাব। মই দুইটা লিস্ট তলত লিঙ্ক করে দিম, দুইটা চার্ট মই তলত লিঙ্ক করে দিম। এই আসলে মূল ভিডিও যত আপনার মানে বেসিক অফ সাউন্ড অ্যাবজর্বশন বুঝাই আসলো। যদি আপনার এই ভিডিওটি অকমান হলেও ভাল লাগিলে বা অকমান কিনা শিখবলে পালে তেতিয়াহলে ভিডিওটুক লাইক করব, চ্যানেলটুক সাবস্ক্রাইব করব, তলত গিয়ে কমেন্টত কমেন্ট করবলে নেপাহরিব যে কি ভিডিও আপনাদের আরো সাবলে বিচারে। মই আপনাদের লগ পাম একটা নতুন ভিডিওর লগত, তেতিয়ালৈকে টেক কেয়ার, সাইন আউট।